তেতিয়াহলে মইতো ভাবোঁ যে তেতিয়াহ'লে যিয়ে এই কথাটো কৈছে তেখেতসকলে আটাইতকৈ ডাঙৰ বিফলতা, তেখেতসকলে পদত্যাগ কৰক। তেতিয়া যদি 40% মানুহৰ তেখেতসকলে কৰ কাটল আদায় কৰিবলৈ সক্ষম হোৱা নাই আৰু এই কথাটো তেখেতসকলে জানে, তেতিয়াহ'লে তেখেতসকলে তেখেতৰ হয় তেখেতসকলৰ যি বিষয়াবৰ্গ আছে বিষয়াবৰ্গসকলক আৰু অধিক সক্ৰিয় কৰক। এই 40% মানুহৰ পৰাও কেনেকৈ কৰ কাটল আদায় কৰিব পাৰে তাৰ প্ৰচেষ্টা লওক। কিন্তু তাৰ মানে এইটোতো নহয় যে যিসকলে 60% হ'লেও কৰ কাটল আদায় কৰিছিল তেখেতসকলক সম্পূৰ্ণ নিষ্ক্ৰিয় কৰি কোনোবা বাহিৰৰ মানুহ আনিব। কালিলৈ যদি বাহিৰৰ মানুহখিনি ফেইল হয় তেতিয়াহ'লে কি হ'ব? এইটো মই অনুভৱ কৰোঁ যে গুৱাহাটী পৌৰ নিগম, গুৱাহাটী পৌৰ নিগম আগতে গুৱাহাটী পৌৰসভা আছিল আৰু গুৱাহাটী পৌৰ নিগম গঠন হৈছে। এখন নিগম যেতিয়া গঠন হয় নিগমৰ এটা গুৰুত্বপূৰ্ণ কাম হৈছে যে এই নগৰখনৰ যিসকল বাসিন্দা, যিসকল বাসিন্দাই এই পৌৰ নিগমৰ নাগৰিক, তেখেতসকলৰ বিভিন্ন উন্নয়নমূলক কাম কাজ কৰিবলৈ তেখেতসকলৰ পৰা কৰ কাটল সংগ্ৰহ কৰে আৰু এই কৰ কাটল সংগ্ৰহ কৰিবলৈ স্বাধীনতা পিছৰ আগৰ পৰাই এটা ব্যৱস্থা আছে। এই ব্যৱস্থাত বিভিন্ন বিষয়াবৰ্গ জড়িত হৈ আছে, বিভিন্ন কৰ্মচাৰীসকলো আছে। তাৰ স্বত্তেও এটা ব্যক্তিগত প্ৰতিষ্ঠানক যিটো তেখেতসকলে কৈছে যে এটা নিবিদা দি তেখেতসকলে এই প্ৰতিষ্ঠানসমূহক এই কৰ কাটল মানে আহৰণ কৰাৰ এটা সুবিধা দিব, এইটো সম্পৰ্কে এটা চিন্তাৰ প্ৰয়োজন আছে। সঁচা ক'বলৈ হ'লে মই কালি কলিতা ডাঙৰীয়াকে সুধিছিলোঁ যে আমি গুৱাহাটীৰে বিধায়ক, আমি গুৱাহাটীৰে জনপ্ৰতিনিধি, আমাৰ লগত কিন্তু কোনো আলোচনা কৰা হোৱা নাই আৰু আনুষ্ঠানিকভাৱে আজিলৈকে আমাক জনোৱাও হোৱা নাই। আমি গুৱাহাটী পৌৰ নিগমৰ আমি এক্স অফিচিয় মেম্বাৰ, আমি এক্স অফিচিয় পাৰিষদ, আমাৰ লগত কোনো ধৰণৰ কথা বতৰা নপতাকৈ একপক্ষীয়ভাৱে যদি এনেকুৱা ধৰণৰ সিদ্ধান্ত লোৱা হৈছে আৰু যিটো সিদ্ধান্তৰ সম্পৰ্কে যথেষ্ট চিন্তাৰ অৱকাশ আছে, কিয়নো ইয়াৰ আগতেও বহুত ধৰণৰ এনেকুৱা পদক্ষেপ লোৱা হৈছিলে। মাজতে আপোনালোকৰ মনত আছে চাগে যে ঘৰবিলাকত একো একোটা নাম্বাৰ প্লেট লগোৱা হ'ব, সেইটো এটা কোনোবা বাহিৰৰ এটা কোম্পেনী এটা আহিছিল আৰু আহি পেলাই তেখেতসকলে কি কৰিলে, গোটেই প্ৰকল্পটো কৰিব নোৱাৰিলে কিন্তু খেলি মেলি কৰি এটা বিশৃংখলতা সৃষ্টি কৰি থৈ গ'ল। গতিকে মই অনুভৱ নকৰোঁ যে এনেকুৱা কোনোবা এটা বহিৰাগত অনুষ্ঠানে গুৱাহাটীত সঠিকভাৱে কৰ কাটল তেখেতসকলে ৰাজ্যৰ পৰা আদায় কৰিব পাৰিব, কিয়নো ইয়াত এটা ভাষাৰো প্ৰব্লেম থাকে। গুৱাহাটীখন বহুভাষিক, আমাৰ অসমীয়া, এতিয়া ধৰি লওক ছত্তীশগড়ৰ পৰা কোনোবা এজন আহিলে তেওঁ হিন্দীভাষী, তেওঁ হিন্দীভাষী মানুহ, তেওঁ পাহাৰৰ ওপৰৰ কোনোবা এগৰাকী অসমীয়া ভাষী, কোনোবা এগৰাকী ব্যক্তিক গৈ পেলাই তেখেতৰ কৰ কাটল কি হৈছে নহৈছে এইবোৰ কথা তেখেতে বৰ সঠিকভাৱে বুজাব পাৰিব বুলি মই অনুভৱ নকৰোঁ। গতিকে মই ভাবোঁ যে এই ক্ষেত্ৰত একপক্ষীয়ভাৱে কোনেও সিদ্ধান্ত ল'ব নোৱাৰে, একনায়কত্ব হ'ব নালাগে। আমি যিসকল আমি জনপ্ৰতিনিধি আছোঁ, আমি যিসকল আমি নিৰ্বাচিত প্ৰতিনিধি আছোঁ, আমাৰ লগত কোনো তেনেকুৱা পৰামৰ্শ নকৰাকৈ, আমাৰ লগত কোনো তেনেকুৱা বিচাৰ নকৰাকৈ একপক্ষীয়ভাৱে যদি সিদ্ধান্ত লৈছে এইটো আমাৰ কাৰণে গ্ৰহণযোগ্য নহয়, অন্তত মোৰ কাৰণে এইটো গ্ৰহণযোগ্য নহয়। মই সেই কথাটোৱে কৈছোঁ যে স্বাধীনতাৰ আগৰ পৰাই আগতে গুৱাহাটী পৌৰসভা আছিল, পৌৰসভাৰ পিছত যেতিয়া গুৱাহাটীৰ কলৰৱ বৃদ্ধি হ'ল তেতিয়া এখন নিগম হ'ল, নিগম হোৱাৰ তেতিয়াৰ পৰাই এটা বিভাগ আছে তেওঁলোকৰ কৰ কাটল মানে উঠোৱা এটা বিভাগ আছে। এই বিভাগটো আছে ইমান বছৰেতো তেওঁলোকে কৰ কাটলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কোনো বেমেজালি হৈছে বুলিতো আমি শুনা নাই, কিন্তু আজি হঠাতে কোনোবাই একপক্ষীয়ভাৱে এনেকুৱা এটা সিদ্ধান্ত ল'লে সেইটো
জনপ্রতিনিধি হিসাবে অন্তত মূর কারণে কিন্তু গ্রহণযোগ্য নয়। চল্লিশ শতাংশ মানুষ মানে ভাবো যে তেতিয়াহলে যিয়ে এই কথাটো কৈছে তেখেতসকল আটাইতকৈ ডাঙর বিফলতা, তেখেতসকলে পদত্যাগ করক। তেতিয়াহলে যদি চল্লিশ শতাংশ মানুহৰ তেখেতসকলে কর কাটল আদায় করবলে সক্ষম হওয়া নাই আর এই কথাটো তেখেতসকলে জানে, তেতিয়াহলে তেখেতসকলে তেখেতৰ হয় তেখেতসকলৰ যি বিষয়বর্গ আছে বিষয়বর্গসকলক আৰু অধিক সক্রিয় করক। এই চল্লিশ শতাংশ মানুষের পর কেনেকে কর কাটল আদায় করব পারে তার প্রচেষ্টা লোক। কিন্তু তার মানে এইটো নহয় যে যিসকলে ষাঠি শতাংশ হলেও কর কাটল আদায় করেছিল তেখেতসকলক সম্পূর্ণ নিষ্ক্রিয় করে কোনোবা বাহিরের মানুষ আনব। কালিলৈ যদি বাহিরের মানুষখানে ফেল হয় তেতিয়ালে কি হব? মই কোনো ব্যক্তি বিশেষৰ সম্পৰ্কে কোনো মন্তব্য নকৰোঁ, সেইটো ৰাইজে বিচাৰ কৰিব, আপোনালোকে সেই সম্পৰ্কে চিন্তা কৰি চাব। কিন্তু মই এটা কথা অনুভৱ কৰোঁ যে আমি যিহেতু জনপ্ৰতিনিধি, আমি ৰাইজৰ আশা আকাংক্ষাক প্ৰতিফলিত কৰিবৰ বাবে নিৰ্বাচিত হৈছোঁ। গতিকে আমাৰ লগত কোনো বিচার নকরালকৈ, আমার লগত কোনো পরামর্শ নকরাকে, আমার লগত কোনো চর্চা নকরাকে একপক্ষীয়ভাবে এনেকুৱা ধরনের সিদ্ধান্ত জাপি দিয়াটো সমীচীন হওয়া নাই। মইতো তেনেকুৱা অনুভৱ কৰা নাছিলোঁ। মই কৈছোঁ যে মই কেতিয়াও তেনেকুৱা ধৰণৰ বিফলতাৰ কথা অনুভৱ কৰা নাছিলোঁ। কোনোবা মানুহে যদি কিবা কাৰণে ক'ৰবাত কৰ ফাঁকি দিছে, সেই কর আদায় করিবর কারণেও বিভিন্ন পন্থা আছে, বিভিন্ন ফাইনের কথা আছে। গতিকে আমি তো পৌর নিগমের প্রত্যেকগী কর্মীকে তো সময়মতেই দরমহা দিবলে পারিছিল। চাকরি ক্ষেত্র হয়তো তেখেতসকলক বিতরিত করব নোৱাৰে, কিন্তু তেখেতসকল কর্মহীন হয়ে পড়ব, চাকরিত থাকিব, কাম নকৰাকে দৰমহা খাব। 250 টকাকৈ যিহেতু আজি কাৰেণ্টৰ মানে বিল দিবৰ কাৰণে হিতাধিকাৰীসকলক 250 টকাকৈ দিয়া হ'ব বুলি ঘোষণা কৰিছে, কিন্তু শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল কিছুদিন ধৰি পেলাই অস্বাভাৱিক হাৰত বিদ্যুতৰ যি মূল্য বৃদ্ধি হৈছিলে, এই সন্দৰ্ভত কি ক'ব? চৰকাৰে এই সন্দৰ্ভত বিশেষকৈ বিভাগীয় মন্ত্ৰীয়ে হওক বা মুখ্যমন্ত্ৰীয়ে হওক তেখেতসকলে কৈছে যদি কিবা বিসংগতি হৈছে এই বিসংগতি দূৰ কৰা হ'ব। গতিকে তেখেতসকলে বিসংগতি দূর করবর কারণে পদক্ষেপ যেহেতু লম বলে তেখেতসকলে কৈছে, গতিকে আমি তেখেতসকলক অলপ সময় দিব লাগিব এই বিসংগতি দূর করবলে। স্কডমি এন অনলাইন লার্নিং অ্যাপ, এটা পড়া হব সহজ। নবমর পর দ্বাদশ শ্রেণীলৈকে নিট, জিডাব্লি, এপিএসসি আর অন্য নিযুক্তি পরীক্ষা সম্পূর্ণ পাঠ্যক্রম এটা পাব কেবল স্কডমি অ্যাপত। এটা পড়া হব সহজ।